খাবাইছেন নাই এডাল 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 ঝুক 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 আৰু এডাল হল কি গছৰ পুলি মই কৈ দিম কঁঠাল গছৰ পুলি ভাপঠি যাব মানে তলত ডেকচিত গৰম পানী আৰু এয়া চাওক কত জোকে খাইছে মোক আৰু খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোকৰ খবৰ মোৰ নিচিনা বিন্দাছ আৰু নমস্কাৰ মই ৰাজুমণিয়ে মোৰ চেনেলে আপোনালোকক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ আৰু আজি হৈছে ছানডে ৰাতিপুৱাই পুৱাই ব্লগ ষ্টাৰ্ট কৰি দিছোঁ আৰু কি কি দেখাই থাকিম আপোনালোকে চাই থাকক ভিডিঅ'টো পূৰা লাষ্টলৈকে আৰু এয়া চাওক ক'ত জোকে খাইছিল মোক ইয়াতে আৰু কিয় জোকে খাইছিল সেইটো কাৰণ জানিবৰ কাৰণে আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকক মানে পিঠা বনাই আছে আমাৰ আবুই আৰু এইখিনি প্ৰথম প্ৰথম উৰালত খুন্দি আনিছে তাৰপিছত অলপমান ভাজি লৈছে ভাজি লোৱাৰ পিছত এইখিনি পূৰা মাৰিছে আটাৰ নিচিনা আৰু এয়া চাওক আমাৰ আবুৰ কি পিঠা ভাজ চাওক এৰে ভিতৰত তিল দিছে ধুনীয়াকৈ গোল কৰি লৈ মানে বহল কৰি লৈছে তাৰপিছত ভিতৰত তিল দি মাৰি দিছে আৰু এয়া হ'ল আমাৰ আবু এয়া পিঠা বনাই আছে আৰু এয়া চাওক এনেদৰে ভাপত দিয়া হয় কাপোৰ এখন মেৰাই দিছে তাৰপিছত পিঠাখিনি দি দিছে আৰু এয়া চাওক গমগমীয়া জুই যেতিয়া সিজাম আমি আৰু এনেদৰে ভাপত দিয়া পিঠা আমি খাওঁ ইয়াতে এখন ঢাকনি দি দিব লাষ্ট টাইম মোৰ চাহ গুড়াৰ চাহ আৰু এয়া হ'ল ভেন্দি আৰু আলি ভাজেংগে এইখিনি থৈ দিছোঁ ৰেডি কৰি আৰু ৰাতিপুৱা এনেকৈ গৰম পানী খালে গেষ্ট্ৰিক কম হয় আপোনালোকে খাই চাব গেষ্ট্ৰিক কমি যাব আৰু পূৰা ভাত পানী মানে ভাতখিনি হ'ল ভাজি ভাজিলোঁ হৈ গ'ল আৰু হৈ চৈ এতিয়া বৰ্তমান আহি গ'লোঁ আৰু এতিয়া যাব লাগে এঠাইত ব'লক আপোনালোককো লৈ যাওঁ ক'ত জানেনে নাই গছ পুলি ৰুব আৰু আজি হ'ল বিশ্ব পৰিৱেশ দিৱস আপোনালোকে চবেই জানে 5 জুন গতিকে আমি গছ ৰোৱাটো একদম একদম বহুত জৰুৰী কাৰণ আমি গছৰ গছ গছনিৰ কাৰণেতো জীয়াই আছোঁ ন যদি আমাৰ গছ গছনি নাথাকে মানে মেইন আমি যে উশাহ নিশাহ লৈ থাকোঁ আমি যে জীয়াই থাকিবৰ কাৰণে উশাহ নিশাহ লওঁ ক'ৰ পৰা লওঁ গছ গছনিৰ পৰা লওঁ গতিকে গছ গছনি যদি নাথাকে আমি উশাহ নিশাহ ক'ৰ পৰা লওঁ হয়নে নহয় গতিকে গছ পোতাটো আমাৰ বাবে বহুত বহুত জৰুৰী গতিকে আজি 5 জুন বিশ্ব পৰিৱেশ দিৱস চবতে পালন কৰা হয় গতিকে আজি এডাল গছপুলি ৰোৱাটো একদম প্ৰয়োজনীয় আৰু আজি বুলি নহয় আজৰি সময়ত এনেও আপোনালোকে গছপুলি ৰুব আৰু এইটো মোৰ ফালৰ পৰা অনুৰোধ থাকিল আৰু আজিতো একদম এডাল গছপুলি ৰুবই ৰুব গতিকে বেছি দেৰি নকৰোঁ লগ গছপুলি ৰুবলৈ যাওঁ আমাৰ আবু ডিৰেকশ্যন দি আছে ক'ত পুতিম ক'ত পুতিম খন্তা আৰু দাও লৈছোঁ আৰু এইফালে দি যাব লাগে আৰু এয়া আমাৰ আবুই বাৰীত কিবা কিবি ৰুইছে ৰঙালাও চঙালাও লাগিয়ে গৈছে বৰ্তমান এইখিনিত এইখিনিত ভালেই হ'ব এতে পুতো দে জোকো নাই এতে নহ'লে জোকে ধৰিছিল একবাৰ আৰু এইখিনি যে দেখাইছিলোঁ গছপুলি এইডাল আনবা যাওঁতে এইডাল এইডাল আনবা যাওঁতে পূৰা জোকে এতে ধৰিছে অমা আৰু এয়া মই পূৰা খান্দা আৰম্ভ কৰি দিলোঁ আৰু মই কঁঠাল গছৰ পুলি পুতিম সেইকাৰণে অলপ দহাকৈ পুলিডাল পুতিব লাগিব কাৰণ ডাঙৰ হ'ব না গছডাল সেইকাৰণে অলপ দহাকৈ খান্দি আছোঁ আৰু আগতে মই কঁঠাল গছৰ পুলি পুতা নাই এইবাৰ মই প্ৰথম পুতিছোঁ আপোনালোকেও পুতক আৰু এইডাল এইডাল সেইডাল চাই দেখি পাইছেনে আপোনালোকে চাওকচোন জোকডালে মোক কেনেকৈ খেদি আহিছে আৰু এইডাল বস্তু মই জীৱনত চবতকৈ বেছি ভয় কৰোঁ আপোনালোকে কোনে কোনে ভয় কৰে কমেণ্ট কৰিব জোক বাপৰে ভয় লাগি যায় মোৰ গতিকে আছে বেছি সময় থকা নাযায় শুদ্ধ জোক চাৰিওফালে জোকাইছে গতিকে এইডাল হ'ল গছপুলি আৰু এইডাল হ'ল কি গছৰ পুলি মই কৈ দিম কঁঠাল গছৰ পুলি হে ভগৱান ভালে ভালে যেন মোৰ গছডাল হয় সেই কামনা কৰিছোঁ বিশ্ব পৰিৱেশ দিৱস কি যে বিশ্ব পৰিৱেশ দিৱস বুলি নহয় এনেও আমি গছপুলি ৰুব লাগে এইটো কথা সকলোৱে জানে কিন্তু কোনেও নুৰু হয়নে নহয় ক'বচোন গতিকে আপোনালোকে যেতিয়াই সময় পায় তেতিয়াই গছপুলি ৰুব আৰু মাটিখিনি মই এনেদৰে অলপমান খান্দি দিছোঁ যাতে অলপমান নৰম নৰম হৈ থাকে আৰু পানীখিনি জমা খাবৰ কাৰণে সুবিধা হয় আৰু গছপুলিডাল ৰুলেই নহ'ব ৰক্ষণাবেক্ষণো দিব লাগিব যদি বেৰা চাৰিওফালে দিয়া নাই বাৰীখনত তেতিয়াহ'লে বেৰা দি ল'ব আমাৰ যিহেতুকে বেৰা দিয়া আছে সেইকাৰণে মই বেৰা দিয়া নাই আৰু এইডাল হ'ল মোৰ গছপুলিডাল কিবা কিবিকৈ জোকৰ উৎপাত সহ্য কৰি ৰুলোঁ আৰু আপোনালোকেও আজি গছপুলি ৰুব গছপুলি চুলি ৰুই আহি গ'লোঁ আৰু তামাম মহে খাইছে পূৰা ডাবলা ডাবলা দিছে আৰু পূৰা জোকে ধৰে ধৰি আছে নেকি সেই ভয় লাগি আছে পূৰা চাই আছোঁ গা এটা গতিকে যিয়ে নহওক এনেদৰে আজিৰ দিনটোত গছপুলি ৰুব লাগে আপোনালোকেও ৰুব আৰু আপোনালোকে মোৰ ভিডিঅ' যোনে যোনে চাই যোনে যোনে চাই তাৰে ভিতৰত কোনে কোনে আজিৰ দিনটোত গছপুলি ৰুইছে কমেণ্ট কৰিবচোন আৰু আপোনালোকৰ কমেণ্টৰ ৰিপ্লাই হিচাপে ধুনীয়াকৈ মই এটা ভিডিঅ' বনাবৰ কাৰণে চেষ্টা কৰিম গতিকে গছপুলি কোনে কোনে ৰুইছে কমেণ্ট কৰিব এতিয়া যাব লাগে এঠাইত ক'ত যাম কি কৰিম তাৰ বাবে ভিডিঅ' আৰু বৰ্তমান ৰখি আছোঁ গাড়ী পূৰা ৰেডি হৈ বেগ ছাতি তাতি মই পূৰা ৰেডি হৈ ল'লোঁ আৰু ভাত ভাত যে বনাইছিলোঁ ভাতো খাই ল'লোঁ কেইটামান
আৰু পুৰা যাব কাৰণে ৰেডি হৈ বহি আছো কিন্তু গাড়ী ৰখি আছো গাড়ী আমাৰ তে বিৰাট দিগদাৰ মানে বহুত দেৰি ৰখা লাগে তাৰ পিছতে আৰু আজি তাতে ৰবিবাৰ গাড়ী পাং না নাপাং ঠিক নাই তথাপিতো ৰখি আছো যদি গাড়ী পাং একদম তাত গৈ লগ পাই আছো আপোনাক আৰু কিবা কিবিকে আহি পালো মই ধুপধাৰা আৰু মোৰ এই বস্তুখিনি লৈ আছো চিলাইৰ বস্তুৱে ল'ব লগা আছিল কিবা কিবি সেইখিনি লৈ ল'লোঁ আৰু মোৰ বিল হৈছে আজি ধুপধাৰা কাপোৰৰ 500 টকা আৰু কিবা কিবি লৈছোঁ সেইখিনি আপোনালোকক নেদেখাওঁ একদম ঘৰত গৈ আপোনালোকক লগ পাই আছো বৰ্তমান ঘৰ আহি পালোঁ ধুপধাৰাৰ পৰাই তাতে ভিডিঅ' কৰিব ভাল নালাগিল সেইকাৰণে নকৰিলোঁ গতিকে বহুত দিনৰ মূৰত আজি আহিছে দেখাই দিম চবকে এই দেখাই দিম দে ভিডিঅ'ত কাইয়ে বোলে ফুৰিব গৈছিল আমাক এৰি থৈ আৰু আজি বহুত দিনৰ মূৰত আহিছে কেইদিন থাকিলি এটা 13 দিন থাকি আহিছে বেলেগত দেখিছা আমাক এৰি হেনে আৰু হাতখন চাকি আহিছে চাহ হাতখন দেখা দি এয়া ফুলে ফুলে লৈ আহিছে বেমাৰ লৈ আহিছে লগত মেডিকেল যাব লাগিব এইবাৰ হাই গাইজ আৰু বৰ্তমান ধুধাৰ পৰা আহি গ'লোঁ আৰু কিবা কিবি আনিলোঁ কিন্তু সেইবিলাক আপোনালোকক নেদেখাং এই আনিলোঁ মানে কি ব্লাউজৰ কাপোৰে আনিছোঁ চিলাই কৰিবৰ কাৰণে মেখেলা চাদৰ আহিছে দোকানত তাৰ কাৰণে লাইনিং চাইনিং আনিছোঁ গোঠা সূতা আনিছোঁ আৰু তাৰপিছত এটা বস্তু দেখাব লাগিছোঁ আপোনালোকক এইটো এইটো হ'ল মিটাৰ কাপোৰ এইটো আনিছোঁ আৰু এইটো চিলাই ভিডিঅ' আপোনালোকক দিম ধুনীয়াকৈ ব্লাউজ চিলাই কৰিম এটা মোৰ কাৰণে আৰু সেইটো আপোনালোকক ধুনীয়াকৈ চিলাই ভিডিঅ'টো দিম আৰু এতিয়া মানে দুপৰীয়াই হ'ল আৰু এতিয়া মই পূৰা ভাত চাত খাই ৰেডি হৈ লওঁ দোকান যাব কাৰণে পাৰ্লাৰ যাম আৰু পাৰ্লাৰ গৈ কিবা অকণমান চিলাই ভিডিঅ' দেখাম আপোনালোকক চিলাই ভিডিঅ' দেখাম মানে কি সেইদিনাখন মই কৈছিলোঁ যে পাইপিং বনোৱা ভিডিঅ'টো এক্সট্ৰাকৈ দিম কিন্তু এক্সট্ৰাকৈ যদি পাইপিং ভিডিঅ'টো দিওঁ মানে বেছি সৰু হৈ যায় সেইকাৰণে ভাবিছোঁ আজিৰ ব্লগটোতে পাইপিং ভিডিঅ'টো আপোনালোকক দেখাম গতিকে আপোনালোকে ভিডিঅ'টো একদম লাষ্টলৈকে চাই থাকিব আৰু আজি ভিডিঅ'টো চাই যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এটি নতুন ভিডিঅ'ৰ সৈতে আৰু লগ পাম আৰু আপোনালোকে বৰ্তমান এতিয়া চাই থাকক পাইপিং কেনেকৈ বনায় সেইটো ভিডিঅ'টো গতিকে আৰু পাইপিং বনাবৰ কাৰণে এনেকুৱা পাইপিং সূতা লাগিব এইটো দোকানত সহজতে পাই যাব আপোনালোকে আৰু এনেকুৱা এক টুকুৰ কাপোৰ আৰু কাপোৰটুকুৰ দীঘলকৈ লৈ পেলাই এনেকৈ কোনা কোনিকৈ ধুনীয়াকৈ মই কাটি ল'ম আৰু জোখমতে কাটিব ইয়াতে 2 আঙুল জোখত এনেকৈ ধুনীয়াকৈ ল'ব লৈ পেলাই ধুনীয়াকৈ সমানকৈ কাটিব যাতে কম বেছি নহয় আৰু মই সদায় কাটি থাকোঁ বাবে মোৰ আইডিয়া হৈ গৈছে আপোনালোকৰ যদি আইডিয়া নহয় এদিনাকৈ তেতিয়াহ'লে জুখি লৈ পেলাই ধুনীয়াকৈ কাটিব আৰু যিখিনি লাগে গলটোৰ গলত পাইপিং লগাম তাৰ বাবে যিখিনি লাগে সেইখিনি মই লৈ লৈছোঁ কাটি পেলাই আৰু এয়া চাওক লৈ ল'লোঁ এইখিনি আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ জইন কৰিম আৰু জইন কৰাৰ এটা প্ৰচেছ আছে এয়া চাওক মই মানে জকচিনৰ কৰি নিচিনা দিছোঁ আৰু জকচিনৰ নিচিনা দি পেলাই মই এনেকৈ বেকাকৈ চিলাই লৈ গৈছোঁ এয়া চাওক দেখিছেনে আৰু এনেদৰে বেকাকৈ চিলাই লৈ যাব লাগিব চিধা চিধি চিলাই নহয় কিন্তু এয়া চাওক বেকাকৈ চিলাইছোঁ মই আৰু এইটো দীঘলখিনি এনেদৰে ধুনীয়াকৈ কাটি দিছোঁ মই আৰু এনেদৰে ধুনীয়াকৈ গোটেইখিনি যিখিনি লাগে আৰু সেইখিনি ধুনীয়াকৈ জইন কৰি ল'ম আৰু মই ভিডিঅ'টো দেখাৰ নিচিনাকৈ জইন কৰিব কিন্তু নহ'লে কিন্তু নহ'বগৈ গতিকে এয়া মোৰ জইন কৰা হৈ গ'ল তাৰপিছত এয়া মই পাইপিঙৰ সূতাটো লৈছোঁ ধুনীয়াকৈ আৰু পাইপিঙৰ সূতাটো এনেকৈ মাজত দি পেলাই এনেকৈ ভাঁজ কৰি দিম মানে অকণমান বেছিকৈ ভাঁজ কৰি নহয় অকণমান ভাঁজ কৰি দিম আৰু সেইফালৰ ফালে তলৰ ফালে মানে বেছিকৈ ৰাখি দিম আৰু এনেকৈ ধুনীয়াকৈ পাইপিংডাল মিচিঙত এনেকৈ দি পেলাই এনেকৈ ধুনীয়াকৈ চিলাই যাম আৰু এয়া চাওক মই কেনেকৈ চিলাইছোঁ আপোনালোকে ধৰিব পাৰিছেনে আৰু এনেদৰে ধুনীয়াকৈ আপোনালোকে নিজে ঘৰতে পাইপিংডাল বনাব পাৰিব আৰু ব্লাউজত ধুনীয়াকৈ লগাব পাৰিব পাইপিং লগালে ব্লাউজটো দেখাত ধুনীয়া দেখি গতিকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত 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 ধন্যবাদ